তুরস্ক আৰু সিৰিয়াত ইতা জনতাৰ যন্ত্ৰণা কাতৰ আৰ্তনাদ হুমবাৰে পুৱাৰ ভূমিকম্পই নিমিষতে তুরস্ক আৰু সিৰিয়াবাসীক দিগল কেতিয়াও পাহৰিব নোৱাৰা ভয়াৱহ আঘাত হুমবাৰৰ পুৱাৰ ভূমিকম্পৰ পাছত নিমিষতে মৃত্যুসজ্জাত শুই পৰিল হাজাৰ হাজাৰ নাগৰিক মাত্ৰ কেইটামান মিনিটৰ ভিতৰতে নিশেষ হ'ল হাজাৰ হাজাৰ সুখৰ সংকাৰ এতিয়া সময় পাৰ হোৱাৰ লগে লগে বৃদ্ধি পাব ধৰিছে মৃতকৰ সংখ্যা পলনকাৰী ভূমিকম্পটোত মৃত্যু হোৱা লোকৰ সংখ্যাই আজি অতিক্ৰম কৰিলে পাঁচ হাজাৰৰ সীমা ইতিমধ্যে তুরস্কত 3,419 জন আৰু সিৰিয়াত 1,600 দুগৰাকী লোকৰ প্ৰাণ হেৰুৱাইছে পলনকাৰী ভূমিকম্পই ভূমিকম্পটো তুরস্কত আহত হৈছে 15,000ৰো অধিক ব্যক্তি একেদৰে সিৰিয়াতো আহতৰ সংখ্যা 2,000ৰো অধিক ইফালে ভয়াৱহ ক্ষতিগ্ৰস্ত তুরস্কৰ চহৰসমূহত এতিয়া চৌপাশে বুকু কঁপোৱা দৃশ্য তুরস্কৰ চহৰসমূহৰ চৌদিশে এতিয়া ভূপৃষ্ঠ ধৰা খাই সুউচ্চ অট্টালিকাৰ ধ্বংসস্তূপ সেই ধ্বংসস্তূপৰ মাজতেই আৱদ্ধ হৈ আছে হাজাৰ হাজাৰ ব্যক্তি উদ্ধারকারী দলসমূহে দিনে নিশাই চলাই আছে উদ্ধার অভিযান উদ্ধার অভিযানত ইটা বালি শিলৰ মাজৰ পৰা উদ্ধার কৰা হৈছে এটাৰ পিছত আনটোকৈ মৃতদেহ সেই ধ্বংসস্তূপৰ মাজৰ পৰা ভাহি আহিছে আবদ্ধ আঘাতপ্ৰাপ্ত লোকৰ করুণ আর্তনাদ এনে কিছু লোকক উদ্ধারকারী দলে প্রত্যক্ষ কৰিছে যদিও উদ্ধার কৰিবলৈ এই মুহূৰ্তলৈকে সক্ষম হোৱা নাই কাৰণ এনে লোকসকলৰ শৰীৰৰ ওপৰত পৰি আছে কেইবাটন ওজনৰ কংকি যাৰ ফলত তীব্ৰ যন্ত্ৰণাৰে তিলতিলকৈ মৃত্যুৰ মুখলৈ আগবাঢ়িছে এই অসহায় লোকসকল ধ্বংসস্তূপৰ মাজৰ পৰা জীৱন্তে ওলাই আহিবলৈ সক্ষম হৈছে একাংশ সৌভাগ্যশালী লোকো উদ্ধাৰকাৰী দলৰ অপ্ৰাণ প্ৰয়াসতেই প্ৰাণ ৰক্ষা পৰিছে এনে লোকৰ গুৰুত্বপূৰ্ণ যে তুৰস্কত সম্প্ৰতি উদ্ধাৰ অভিযানত নামি পৰিছে 16,000 কৰ্মী একেদৰে বিশ্বৰ 50খন ৰাষ্ট্ৰই তুৰস্কলৈ আগবঢ়াইছে সহায়ৰ হাত কিন্তু উদ্ধাৰ অভিযানত প্ৰচণ্ড ক্ষিতা সৃষ্টি কৰিছে বাধাৰ পাছি ভূমিকম্প বিধ্বস্ত বহু অঞ্চলত তাপমাত্ৰা শূন্য তলত থকাৰ বাবে আহুকালৰ সৃষ্টি হৈছে এই উদ্ধাৰ অভিযানত এই প্ৰবল ভূমিকম্পই ব্যাপক ক্ষতি সাধন কৰিছে তুৰস্কৰ দহখনকৈ চহৰত ইতিমধ্যে ভূকম্প বিধ্বস্ত অঞ্চলত বন্ধ কৰি দিয়া হৈছে সকলো শিক্ষা প্ৰতিষ্ঠান আৰু হাজাৰ হাজাৰ লোকে প্ৰাণ হেৰুওৱাৰ এই ঘটনাৰ পাছত তুৰস্কত ঘোষণা কৰা হৈছে সাতদিনীয়া ৰাষ্ট্ৰীয় শোক দিৱসৰ সোমবাৰে এটাৰ পাছত আন এটা ভূমিকম্পই জোকাৰি গৈছিল তুৰস্ক আৰু সিৰিয়াত প্ৰথমটো ভূমিকম্প আছিল 7.8 ৰিখটাৰ স্কেলৰ আৰু ইয়াৰ পাছতে দুটাকৈ ভূমিকম্পই আতংকিত কৰি তুলিছিল সমগ্ৰ নাগৰিকক জিঅ'লজিকেল চাৰ্ভেৰ মতে এতিয়ালৈকে 243টা সৰু বৰ ভূমিকম্পৰ জোকাৰি গৈছে সমগ্ৰ অঞ্চলটোত।